হল পরীক্ষা এডিআরই দুইর তৃতীয় বর্গর পরীক্ষা সুকলমে সম্পন্ন হল এয়া দেখুৱাইছো আৰক্ষী প্ৰশাসন আৰু সম্পূৰ্ণৰূপে যাতে কোনো কাৰণত খুটি নাটি ৰৈ নাযায় সেই বিষয়ে নিশ্চিত নিৰাপত্তা ব্যৱস্থা আছিলে আৰু সেই ধৰণে আচলতে কেন্দ্ৰসমূহত প্ৰৱেশ কৰিবলৈ দিয়া হৈছিলে তিনি ঘণ্টাৰ পৰীক্ষা দি ওলাই আহিল প্ৰাৰ্থীসকল কাৰোবাৰ ভাল কাৰোবাৰ মোটামুটি গুটি কৰিব পৰা নাই তথাপি আধা কৰিছো আৰু অলপ টান আহিছে নাই ঠিকে আছে মিডিয়াম আৰু বহুত বেছি ঢিলা সহজো নহয় বহুত বেছি টানো নহয় পৰীক্ষা মোটামুটি বুলি ক'ব পাৰি বাট ইয়েছ দ্য পেপাৰ ৱাজ আপ টু দ্য মাৰ্ক ভাল লাগিছে পেপাৰখন দি পেলাই কাৰোবাৰ বাবে টান কাৰোবাৰ আকৌ সহজ কোনোবাই ক'লে সাধাৰণ জ্ঞানৰ প্ৰশ্নবোৰ ষ্টেণ্ডাৰ্ড লেভেলৰ আহিছে এবাৰ আকৰ্ষণীয় প্ৰশ্ন কি আহিছে ডৰিমনৰ আহিছে 15 ছেপ্টেম্বৰৰ পৰীক্ষাৰ সময়ত মহিলাক তালাচীক লৈ বিতৰ্ক না আজি একো অসুবিধা পোৱা নাই আমি ঠিকে আছে যেনেকে তেওঁলোকে তালাচী যোনখিনি কৰিব লাগে সেইখিনিতো কৰিব আৰু আজিতো পানী বটলো নিব দিছে ভাল পাইছে আৰু চেকিংৰ ওপৰত যোৱাবাৰ কিছু বিতৰ্ক নাই নাই এবাৰ পোৱা নাই একো পোৱা নাই না প্ৰশ্ন কেনে আহিছে টান হৈছে এবাৰ তালাচীত একো অসুবিধা পোৱা নাই বুলি জনালে অধিকাংশ মহিলাই এবাৰ ইয়াতে চেকিংটো ঠিকে কৰিছে বৰ্তমান মই কোনো প্ৰব্লেম পোৱা নাই যিহেতু আমাক যেতিয়া চেকিং কৰিছে ভালকেই কৰিছে মানে সাৱলীলভাৱে ভালকেই কৰিছে কোনো ধৰণৰ একো অসুবিধা পোৱা নাই পানী বটলো নিব দিছে পৰীক্ষা কেন্দ্ৰলৈ পৰীক্ষাৰ নীতি নিয়মখিনি ভালেই পালে অধিকাংশ যুৱতীয়ে সুন্দৰভাৱে পৰীক্ষা পতাৰ বাবে অসম চৰকাৰক ধন্যবাদ জনালে গোটেই প্ৰক্ৰিয়াটোৰ ওপৰত বিশ্বাস আছে আছে 100% আৰু পৰীক্ষা কেনেকুৱা আছে আপোনাৰ ঠিক ঠাক আৰু এক উৎসৱমুখৰ পৰিৱেশ সমগ্ৰ ৰাজ্যত পৰীক্ষা দিয়াৰ পিছত বহুতেই বুজি পালে চৰকাৰী চাকৰি পোৱাটো ইমানো সহজ নহয় কিতাপ পঢ়িলেই নহ'ব বাহিৰা জ্ঞানো লাগিব একাংশই ক'লে এবাৰ গম পালো যে নিজৰ ৰাজ্যখনৰ কথাও জানিব লাগে মেইনলি ৰাজ্যৰ কথা বহুত আহিছে মেইনলি ৰাজ্যৰ কথা জানিব লাগে সেইটো গম পাই গৈছো ইণ্টাৰনেট বন্ধ আৰু কঠোৰ তালাচীৰ মাজেৰে সম্পন্ন হ'ল এডিআৰই 2.0 তৃতীয় বৰ্গৰ পৰীক্ষা এবাৰ প্ৰশ্নকাকত যিহেতু লৈ যাবলৈ দিছে সেয়েহে ঘৰলৈ গৈও কিছু ব্যস্ত হ'ব লাগিব প্ৰাৰ্থীসকল প্ৰশ্ন কাকতখন আমাক দি দিলে কি হয় আমি ভালকৈ ৰিচেক কৰিব পাৰোঁ আৰু আনটো এক্সামৰ কাৰণে আমি মানে কি চাই ৰাখিব পাৰোঁ যে অ'কে এনেকুৱা এনেকুৱা আহিছে কাৰণ আমাৰ মানে থিতাতে মনত পেলাবৰ কাৰণে গোটেইখিনি নাহে অথচ বহুত বেছি পিছত আহে কিন্তু এবাৰ মানে যিহেতুকে দিছে সেইটো বস্তু আমাৰ ভাল লাগিছে কাৰণ যদিও আমি কিছুমান পাৰা নাই ইট ইজ নট পচিবল যে আমি গোটেইখিনি কৰি ল'ম কিন্তু কিছুমান আমাক মানে পাৰা নাই আমি সেইখিনি আমি ইন ফিউচাৰ আমি পঢ়িব পাৰিম আৰু নিজকে মানে শুধৰাব পাৰিম সেইকাৰণে কুৱেশ্যন পেপাৰখন দি পেলাই আমাৰ ভাল হৈছে এইবাৰ গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য প্ৰিয়ব্ৰত গগৈ অসীম দত্ত মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ